हेलो नमस्कार वेलकम टू माय यूट्यूब चैनल आशा करो আপোনালোক সকলো ভালে আছে সো আশা কৰিছো লাষ্ট ক্লাছত মই যিখিনি বস্তু শিকাইছো আপোনালোকক গোটেইখিনি বস্তু বুজি পাইছে মানে লাষ্ট ক্লাছত মই আপোনালোকক দেখালো যে ফ্ৰন্ট ফেস কেনেকৈ বনাব পাৰি সো আপোনালোকৰ যদি কিবা কনফিউজনো আছে প্লিজ মোক ভিডিঅ'ত কমেন্ট কৰি জনাব তেতিয়া আপোনালোকৰ ডাউটখিনি মই নেক্সট ভিডিঅ'ত ক্লিয়াৰ কৰিব ট্ৰাই কৰিম সো আজি মই আপোনালোকক সাইড ফেস কেনেকৈ বনাব পাৰি গোটেইখিনি বস্তু ডিটেইলছত দেখাম যেনে ফ্ৰন্ট ফেসত লাষ্ট ক্লাছত আপোনালোকক গোটেইখিনি মই দেখাইছোৱে অলৰেডি মানে ফ্ৰন্ট ফেসত আমি গোটেইখিনি পাৰ্ট দেখা পাওঁ রাইট সাইডে হোক বা লেফট সাইডে হোক কিন্তু সাইড ফেসত তেনেকুৱা নহয় সাইড ফেসত চাব পাৰে আপোনালোকে অনলি মই সাইডৰ পাৰ্টখিনি এইখিনি পাৰ্টহে দেখা পাম এইটো সাইডৰ পাৰ্টখিনি দেখা নাপাম গতিকে তাৰ বাবে বস্তু কিছুমান আমি মেজাৰমেণ্টে হওক বা কিছুমান ৰুলছ ফ'ল' কৰিব লাগিব গতিকে এইখিনি বস্তু আজি মই ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম আশা কৰোঁ ভিডিঅ'টো আপোনালোকে ভাল পাব মৰম দিব গতিকে প্লিজ মোৰ ভিডিঅ'বোৰ চাব অকল চোৱাই নহয় প্লিজ শ্বেয়াৰ কৰিব আৰু তাত লাইকস কৰিব আৰু যদি আপোনালোকে আজি মোক নতুনকৈ আপোনালোকে মোৰ চেনেলটোত আহিছে প্লিজ সাবস্ক্ৰাইব কৰিব চেনেলটো আৰু লাইক কৰিব সো বৰ বিশেষ নকওঁ আৰু বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ সো প্লিজ মোৰ লগত কণ্টিনিউ কৰি যাব তেতিয়া আপোনালোকৰ কাৰণেও ইজি হ'ব গতিকে থেংক ইউ বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আমি ফাৰ্ষ্ট চাৰ্কেল এটা ড্ৰ কৰি ল'ব লাগিব লাষ্ট ক্লাছত অলৰেডি মই এইখিনি বস্তু এক্সপ্লেইন কৰিছোঁ আপোনালোকক সেই চেম ৰুলছ আপোনালোকে ইয়াতো ফ'ল' কৰিব লাগিব ফাৰ্ষ্টতে হৰিজেণ্টেলি এণ্ড ভাৰ্টিকেলি লাইন ড্ৰ কৰিব লাগিব দেন আপোনালোকে ছয়টা ভাগত ডিভাইড কৰিব লাগিব তলত তিনিটা ওপৰত তিনিটা দেন তলত এইখিনি চিন আপোনালোকে জানেই অলৰেডি চ' তথাপিতো আপোনালোকে যদি পাহৰিছে আৰু এবাৰ মনত পৰিবৰ বাবে মই এইখিনি বস্তু স্মলকৈ দেখাই দিছোঁ চিন অ'কে যেনেকৈ আমাৰ ফ্ৰণ্ট ভিউত আমাৰ কি হয় সাইডৰ পাৰ্টখিনি দেখা নাপায় কিন্তু আপোনালোকে সাইড ভিউত সাইডৰ পাৰ্টখিনি দেখা পাব এইখিনি স্কালটো যদি দেখাই দিওঁ মই ইয়াতে স্কালৰ পিকচাৰটো দিম চাওক এনেকৈ চাব পাৰে ফ্ৰণ্ট ভিউৰ পৰা আপোনালোকে সাইডৰখিনি দেখা নাপায় কিন্তু সাইডৰ ভিউৰ পৰা আপোনালোকে সাইডৰ পাৰ্টটো যে চাৰ্কুলাৰ হয় এইখিনি বস্তু দেখা পাব গতিকে আমি ভিতৰত ইয়াতে এটা চাৰ্কেল ড্ৰ কৰিব লাগিব আৰু কোনখিনিত হ'ব চাৰ্কেল এডাল হেয়াৰ লাইন আৰু ওপৰত যে মাজত আছে এডাল কি লাইন হয় নোজ লাইন এইখিনিতে আমি চাৰ্কেলটো ড্ৰ কৰিব লাগিব মাজত দেন চেম সাইড ভিউৰ পৰা আমি এনেকৈ দেখা পাম চ' এতিয়া আপোনালোকে বুজি পাবৰ বাবে মই স্কালটো কেনেকুৱা হয় এটা নৰ্মেল যিটো ষ্ট্ৰাকচাৰ হয় সেইটো আপোনালোকক দেখুৱাবলৈ ট্ৰাই কৰিম চ' ইয়াত পিকচাৰ দিয়া আছে আপোনালোকে চাব পাৰে গোটেইখিনি বস্তু মেজাৰমেণ্ট লৈ মই ড্ৰ কৰিছোঁ স্কাল চাব পাৰে আৰু যদি কিবা অসুবিধা আছে বুজি পোৱা নাই কিবা কনফিউজন আছে প্লিজ কমেণ্ট কৰি জনাব মোক স্কাল আশা আপোনালোকে বুজি পাইছে এতিয়া মই ইয়াৰ ওপৰত মাছল থাকিলে মাছলখিনি কেনেকৈ এড হ'ব জাষ্ট এইখিনি বেছিক ষ্ট্ৰাকচাৰখিনি মই দেখাই দিছোঁ বেছি ডিটেইল নেদেখাওঁ ইয়াত আশা কৰোঁ আপোনালোকে বুজি পাইছে চ' একদম ইজি হয় জাষ্ট আপোনালোকে মেজাৰমেণ্টখিনি যিখিনি বেছিক্স হয় সেইখিনি বস্তু অলপমান মনত ৰাখিব বা মানে কেইবাৰমান প্ৰেক্টিচ কৰিব তেতিয়া আপোনালোকৰ নিজে নিজে আহি যাব বস্তুখিনি চ' আপোনালোকৰ যদি কিবা কনফিউজন থাকে প্লিজ কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো এবাৰত যদি বুজি নাপায় প্লিজ বস্তুখিনি কি বুলি কয় আকৌ ৰিপিট গৈ আকৌ এবাৰ চাব আকৌ ৰিপিট কৰিব আকৌ চাব চাই চাই মানে এক লগত মানে কৰিব ট্ৰাই কৰিব এইখিনি বস্তু আপোনালোকক মই আগতে যেনেকৈ পাৰ্টকৈ দেখাইছোঁ যেনে নাকটো কেনেকুৱা হ'ব চাইড ভিউৰ পৰা এইখিনি বস্তু এতিয়া আপোনালোকৰ কামত আহিব যেনে লিপছটো কেনেকুৱা হ'ব এই গোটেইখিনি চাগে আপোনালোকৰ মনত আছে আৰু যদি কোনোবা আজি নতুনকৈ মোৰ ইউটিউব চেনেলত আহিছে তেনেহ'লে আগৰ ভিডিঅ'কেইটা চাই ল'ব তেতিয়া আপোনালোকৰ এইখিনি বহুত সহজে আপোনালোকে কৰিব পাৰিব
সো আশা কৰিছোঁ আপোনালোকে গোটেইখিনি বস্তু বুজি পাই আছে। সো এতিয়া মই আপোনালোকক দেখাই দিম এটা মানে নৰ্মেল এটা ছাইড ভিউৰ পৰা কেনেকুৱা হয়। ইমান ডিটেইলছত নাযাওঁ, কিন্তু তথাপিতো আপোনালোকক দেখাই দিম যে মানে কেনেকৈ মানে ছাইড ভিউৰ পৰা কেনেকুৱা দেখি নৰ্মেল গোটেই ছেডিং নকৰোঁ, কিন্তু তাৰ ষ্ট্ৰাকচাৰটো দেখাবলৈ ট্ৰাই কৰিম। ইয়াতে মেজাৰমেণ্টখিনি মই কৈছোঁ আপোনালোকক, ছেম মেজাৰমেণ্ট ফ'ল' হ'ব। ফাৰ্ষ্টতে আপোনালোকেও প্ৰপাৰ মেজাৰমেণ্ট লৈহে কৰিব। একো বস্তুৱে ফাৰ্ষ্ট ফ্ৰী হেণ্ড ট্ৰাই নকৰিব এতিয়া। মানে এবাৰ কৰিলোঁ তাৰপিছতে মই ফ্ৰী হেণ্ড এতিয়া পাৰা হৈ গ'লোঁ, তেনেকুৱা বুলি নাভাবিব। আপোনালোকে ফাৰ্ষ্ট এটলিষ্ট 10-15 বাৰ মানে ৰেফাৰেঞ্চ লৈ প্ৰপাৰ মেজাৰমেণ্ট লৈ কিমান কি ডিষ্টেঞ্চত আছে প্ৰপাৰলি কৰিব। তাৰপিছতহে আপোনালোকৰ মাইণ্ডে অট'মেটিকলি সেইখিনি বস্তু মাইণ্ডত লৈ ল'ব। তাৰপিছত আপোনালোকে অট'মেটিকলি ড্ৰ কৰিব পাৰিব। ছাইড ভিউ এনেকুৱা হয়, ইমান ডিষ্টেঞ্চত ইমান ডিষ্টেঞ্চত নাকটো, ইমান ডিষ্টেঞ্চত লিপছটো আপোনালোকে অট'মেটিকলি ড্ৰ কৰি ল'ব পাৰিব। ইয়াতে যেনেকৈ আপোনালোকে অলৰেডি জানেই ছাইড ভিউত নোজ কোনডাল হয়, কি হয়। মই অলৰেডি এইখিনি বস্তু ফ্ৰী হেণ্ড ড্ৰ কৰিব পাৰোঁ, কিন্তু আপোনালোকৰ যাতে প্ৰব্লেম নহয়, যাতে বস্তুখিনি স্কিপ হৈ নাযায়, তাৰ বাবে বাৰ বাৰ মই প্ৰপাৰ মেজাৰমেণ্ট লৈ আপোনালোকক দেখাই আছোঁ। চ' প্লিজ আপোনালোকে এইখিনি বস্তু চিৰিয়াছলি লৈ কৰিব। এইটো চোৱা, আইচটো ক'ত হ'ব এইখিনি বস্তু মই আপোনালোকক মেজাৰমেণ্ট লৈ দেখাই দিছোঁ। ইয়াতে জাষ্ট অলপমান মই ইমান ডিটেইলিঙত নাযাওঁ, জাষ্ট অলপমান ছেটিং কৰি দিম, গাড়ী চলি এইখিনি অলপ এড কৰি দিম, তেতিয়া অলপমান ৰিয়েল লাগিব, অলপ চাবলৈ ভাল লাগে ন। নহ'লে যদি অকল লাইন ড্ৰ কৰি থৈ দিওঁ মানে ভাল নালাগে, অলপ পাল মৰা যেন লাগে। চ' আশা কৰোঁ আপোনালোকে ভাল পাইছে। চ' যদি কিবা বুজি পোৱা নাই, বাৰে বাৰ কৈ আছোঁ মই, কিবা যদি বুজি পোৱা নাই প্লিজ কমেণ্ট কৰি জনাব। আৰু যদি মই ভিডিঅ'ত কিবা ইম্প্ৰুভ কৰিব লগাও আছে তেন্তে প্লিজ কমেণ্ট কৰি জনাব। মই বহুত ভাল পাম যদি মোক মানে আপোনালোকে যদি কয় যে এনেকুৱা এইখিনি ইম্প্ৰুভ কৰিব পাৰে। চ' প্লিজ ক'ব। চ' যিমানখিনি পাৰি মই একদম ইজিকৈ দেখাবলৈ ট্ৰাই কৰিছোঁ আপোনালোকক। ভিডিঅ'বোৰো মই সেইকাৰণে ইমান ডিটেইলিঙত এতিয়া যোৱা নাই, ছেডিং কেনেকৈ কৰে, কি কৰে, কাৰণ নহ'লে ভিডিঅ'বোৰ দীঘল হৈ যায়। আৰু দীঘল হোৱাৰ লগে যেনে মোৰে দীঘল ভিডিঅ' চাবলৈ এতিয়া মানে ইমান ধৈৰ্যটো নাই, মানে পেচেঞ্চটো নাই। গতিকে মই সেইবাবে যিমান পাৰি মানে একদম ইজিকৈ যিমান পাৰি মানে বুজাবলৈ আৰু শ্বৰ্ট বনাই মানে আপোনালোকক দেখাবলৈ ট্ৰাই কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে আৰু আপোনালোকৰ বাবে বস্তুখিনি ইজি হৈ গৈ আছে। চ' কোনোবা যদি নতুনকৈ আজি মোৰ চেনেলত জইন কৰিছে বা ভিডিঅ'টো চাই আছে, প্লিজ আগৰ ভিডিঅ'কেইটা চাই ল'ব, তেতিয়া আপোনালোকৰ বাবে বহুত ইজি হৈ যাব এইখিনি বস্তু। আৰু ভিডিঅ' যদি চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। চ' মই এনেকৈ ষ্টেপ বাই ষ্টেপ বস্তুখিনি আগবাঢ়ি লৈ যাই থাকিম। গতিকে আপোনালোকে মোৰ লগত ষ্টেপ বাই ষ্টেপ ডেইলি প্ৰেক্টিছ কৰি গৈ থাকিব। মই পাৰালৈকে 2-3 দিনৰ মূৰে মূৰে ভিডিঅ' দিবলৈ ট্ৰাই কৰিম। এতিয়া এইটো দেখাইছোঁ মই, এইটো চাওক, আগৰটো দেখালোঁ মই লেফ্ট ছাইডে চাই থাকিলে কেনেকুৱা দেখি ছাইড ফেচত। এইটো মই দেখাইছোঁ ৰাইট ছাইডে যদি আমি চাই থাকোঁ ছাইড ফেচত কেনেকুৱা দেখিব চাওক। এইবিলাক মেজাৰমেণ্ট এইবিলাক চব ছেইম হয়, জাষ্ট এংগলটো অলপমান ডিফাৰেণ্ট হয়। ইয়াতে মই অকল নৰ্মেল স্কালটো দেখাইছোঁ দেই, মই মানে ইয়াতে ইমান ডিটেইলিঙত নাযাওঁ, নহ'লে ভিডিঅ'টো দীঘল হৈ যাব। চাওক ছেইম হয়, এইটো জাষ্ট দেখাইছোঁ আৰু আপোনালোকৰ যাতে ক্লিয়াৰ হৈ যায় দুয়োটা এংগল। এতিয়া চাওক, এইটো বস্তু মই এইবাবেই দেখাইছোঁ, মানে ছেটিংখিনি মই আপোনালোকক নেদেখাওঁ এতিয়া, মানে দেখুওৱা নাই, কাৰণ নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যায়। এইটো মই প্ৰপাৰলি আপোনালোকক কিয় দেখাইছোঁ, যাতে যেনেকৈ চাওক এইটো মই কি বুলি ৰঙা ৰঙেৰে পূৰা ডটেড কেনেকুৱা কি মেজাৰমেণ্ট, কোনটো ৰাউণ্ড কোনটো চাৰ্কল ক'ত হৈছে, গোটেইখিনি বস্তু আপোনালোকক কিয় দেখাইছোঁ, যাতে আপোনালোকৰ গোটেইখিনি কনফিউজন ক্লিয়াৰ হৈ যায়। চাওক ইয়াত মই প্ৰপাৰ ফ'ল' কৰিছোঁ গোটেইখিনি বস্তু, গোটেইখিনি মেজাৰমেণ্ট টপৰ পৰা ডাউনলৈকে বটমলৈকে। চাওক গোটেইখিনি বস্তু প্ৰপাৰ মেজাৰমেণ্ট লৈ ফ'ল' কৰিছোঁ।
চ' আপোনালোকেও প্লিজ এনেকৈ বস্তুবিলাক লাহে লাহে ষ্টেপ বাই ষ্টেপ ডিটেইলিঙত যাব, তেতিয়া আপোনালোকৰ বাবে বস্তুখিনি বহুত ইজি হৈ যাব। চাওক এইখিনি টপ অফ দ্য হেড, বটম অফ দ্য হেড, চাওক এটা এটা বস্তু মানে লাইনত আছে। হেয়াৰ লাইন, আইব্ৰ, ইয়াতে কি হ'ব আমাৰ আই লাইন, নোজ লাইন, মাউথ লাইন,